যোৱা নিশা চামগুৰি সমষ্টিৰ অন্তৰ্গত বৰলালুং গাঁৱত এক বৰ ঘটনা সংঘটিত হৈছিল। আৰু সেই ঘটনাৰ ৰঞ্জিত বৰদলৈ নামৰ এগৰাকী লোকৰ চৰম শাস্তি বিহিলে সেই বৰলালুং গাঁৱৰ ৰাইজে। তেওঁক মৃত্যুদণ্ডৰে দণ্ডিত কৰা হ'ল। কবিতা পাটৰ নামৰ এগৰাকী মহিলাক মৃত্যুৰ লগত জড়িত কৰি সেই ব্যক্তিগৰাকীক ৰাইজে এক সিদ্ধান্ত কৰি মৃত্যুদণ্ডৰে দণ্ডিত কৰিলে। গছত বান্ধি তেওঁক মাৰপিট কৰি পৰৱৰ্তী সময়ত তেওঁক জ্বলাই দিয়া হ'ল, অৰ্ধদাহন কৰা হ'ল। আৰু পৰৱৰ্তী সময়ত আৰক্ষী প্ৰশাসনৰ জৰিয়তে সেই মৃতদেহ খনন কাৰ্যৰ জৰিয়তে উদ্ধাৰ কৰি ইতিমধ্যে পোষ্টমৰ্টেমৰ কাৰণে পঠোৱা হৈছে। আৰু আৰক্ষীয়ে সেই গাঁৱৰ পৰা কেইগৰাকীমান লোকক, 5গৰাকী অভিযুক্তক সন্দেহবশতঃ আটক কৰি ইতিমধ্যে থানালৈ লৈ আহিছে। আৰু এই সন্দৰ্ভত সেই গাঁৱৰ ৰাইজ ইয়াত সমবেত হৈছে। আমি এই সমস্ত ঘটনা সম্পৰ্কত তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম। মোক কেমেৰা পাৰ্চনলে দেখুৱাব এই সমগ্ৰ পৰিৱেশ। আৰু প্ৰথম খবৰ দৰ্শকসকলে এই সন্দৰ্ভত কালিৰ পৰা নিশ্চয় অৱগত হৈছে যে সবিতা পাটৰ নামৰ এইগৰাকী লোকক কেনেকৈ হত্যা কৰা হ'ল, কিদৰে হত্যা কৰা হ'ল, মানৱতাৰ চৰম স্খলন ঘটিছে। এটা বৰ্বৰ ঘটনা, যি ঘটনা ইয়াৰ পূৰ্বেও বৰলালুং গাঁৱত সংঘটিত হৈছিল। 3 বছৰমান আগতে তেনেকুৱা এটা তদ্ৰূপ ঘটনা ঘটিছিল। কিন্তু আজি এইসকল লোকে সেই ঘটনা সন্দৰ্ভত ইয়াত সমবেত হৈছে আৰু তেওঁলোক ইয়ালৈ কিয় আহিছে সেই সম্পৰ্কত জানিবলৈ চেষ্টা কৰিম। বাইদেউ, আপুনি যে আহিছে ইয়ালৈ কি কাৰণত আহিছে? হয়, তেখেতে নিশ্চয় আমাৰ ভাষা বুজা নাই, কাৰণ কিয়নো বৰলালুং গাঁৱৰ এইসকল লোকে হয়তো বহুখিনি অসমীয়া ভাষা হ'বলৈ জ্ঞান হয়তো নাই, তেওঁ আঁতৰিব চেষ্টা কৰিছে। তথাপিতো আমি জানিবলৈ চেষ্টা কৰোঁ, আপোনালোক যে ইয়ালৈ আহিছে কিহৰ কাৰণে আহিছে? ৰঞ্জিত বৰদলৈৰ কেছতে আহিছিলোঁ আৰু এইবিলাকতে আহিছিলোঁ। ৰঞ্জিত বৰদলৈ সবিতা পাটৰ কি হয়? সবিতা পাটৰ ৰঞ্জিত বৰদলৈ সবিতা পাটৰ কথাটো কৈছে যিগৰাকী পানীত পৰি ঢুকাইছিল সবিতা পাটৰ। ৰঞ্জিত বৰদলৈ কি হয়? বোৱাৰীক হয়, ভতিজা বোৱাৰী। ভতিজা বোৱাৰী, ভতিজা বোৱাৰী। তেখেত পানীত পৰি ঢুকোৱাটো সত্য? সত্য হয়। তাৰ পাছত কি হ'ল ঘটনাটো? তাৰপিছত বোলে মানুহজনী মৰি গ'ল, পানী চানি খোৱা নাই। কোনোবাই মৰাৰ সন্দেহ কৰিছিল, সম্ভৱ বামতে মাৰিলে নেকি, বামতে মাৰি নেকি পানীত পেলালে নেকি, সেইকাৰণে ৰাতিপুৱা পানীত উঠাইছে যে। সেই ঘটনাৰ লগত জড়িত ৰঞ্জিত বৰদলৈ কেনেদৰে জড়িত আছে বুলি আপোনালোকে গম পাইছিলে? এইটো মই গম পোৱা নাই, তেতিয়াহে গাঁৱৰ মানুহবিলাক গম পায়। মানে মই কালি মই মিটিঙতো নাছিলোঁ, মই ঘৰত মানুহ নাই যে, মতা মানুহ নাই যে। ময়ো লগৰ লোকৰ লগতে আছোঁ। লোকৰ লগত আহিছে? হয়, এইসকল লোক ইয়াত সমবেত হৈছে, কিন্তু এই সম্পৰ্কে তেখেতে বৰ বিশেষভাৱে জনাব পৰা নাই, কাৰণ লগৰ লগতহে আহিছে বুলি তেওঁ জনাব খুজিছে। আমি এই সন্দৰ্ভত এইসকল লোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে কেনেদৰে এই ঘটনা সংঘটিত হৈছে। মোৰ কেমেৰা পাৰ্চনে এই সম্পৰ্কত দেখুৱাই আছে যে সবিতা পাটৰ নামৰ যিগৰাকী লোক মহিলা ইতিমধ্যে পানীত পৰি মৃত্যু হৈছিল। আৰু পানীত পৰি মৃত্যু হোৱাৰ পাছতে তেওঁৰ শহুৰেক তেওঁ খুৰা শহুৰ ৰঞ্জিত বৰদলৈয়ে হেৰি কৰিছিলে। সেই সম্পৰ্কত তেওঁক দোষাৰোপ কৰি পেলাই তেওঁক হেৰি কৰিছে। আমাৰ গাড়ীৰ ভিতৰতে আছে, আমি দুজনক জানিবলৈ চাইছোঁ। বাইদেউ, আপোনালোক যে ইয়াত আহিছে কিহৰ কাৰণে আহিছে? অঁ ছাৰ, এতিয়া মই কি ক'ম, মূৰ ঘূৰাই আছে ছাৰ, মোৰ একেবাৰে অৱস্থা নাইকিয়া হৈছে। কালিৰ পৰা ভাত পানী একো খাব পৰা নাইকিয়া ছাৰ, এতিয়া মই আৰু কিনো ক'ম ছাৰ, মোক ক'বলৈ উপায় নাইকিয়া হৈ আছে ছাৰ, মূৰ ঘূৰাই আছে। হয় হয়, এয়া কালিৰ পৰা লঘোণত আছে, ভাত খাব পৰা নাই, এনে অৱস্থাৰ সৃষ্টি হৈছে। আৰু তেওঁলোকৰ মুখৰ মাত ওলোৱা নাই, আচলতে তেওঁলোকে আহিছে, ৰাইজ হৈ সকলো আহিছে, কিন্তু বহুতেই এই সম্পৰ্কে মুখ খুলিব খোজা নাই। গতিকে মই আৰু এগৰ পৰা জানিব চেষ্টা কৰোঁ। বাইদেউ, এই ঘটনা সম্পৰ্কত আপুনি কি ক'ব? সবিতা পাটৰ কোন হয়? সবিতা পাটৰ নতুনকৈ বিয়া আহিছে আৰু। কিমান দিন হৈছিলে বিয়া হোৱা? 3 মাহ হৈছে। 3 মাহ হৈছে। আৰু তেওঁ পানীত পৰি ঢুকাল? পানীত পৰি ঢুকোৱা নাই, মানে আমি প্ৰথমতে ভাবিছোঁ পানীত পৰি ঢুকাইছে, পিছত মানে এনেকুৱা কিবা ডিঙি চেপা বা কিবা এনেকুৱা হেৰি আছে যে, সেইটো কাৰণে মানে অলপ হেৰি হৈছিলে, তথাপিতো মানে বিশ্বাস কৰা নাছিলে আৰু। তাৰপিছতে মানে নিজে নিজে কৈছে যে কিবা কি নাম আছিলে, ভাৰতী বৰদলৈ, নিজে ভাৰতী বৰদলৈ নিজে প্ৰকাশ কৰিছে আৰু। ভাৰতী বৰদলৈ
একো নহয়, গাঁৱৰে মানুহ হয়। গাঁৱৰে মানুহ এনে আপোনালোকৰ অন্ধবিশ্বাসৰ বলি হৈ পেলাই এই হত্যাকাণ্ড সংঘটিত হৈছে নেকি বাৰু? অন্ধবিশ্বাস বুলি কথা নাছিলে, আমি জানিব পৰা মতে তেওঁ বেজ বেজালিৰ লগত জড়িত আছে তেনেকুৱাটো হোৱা নাছিলে প্ৰথমত। মানে নিজে যেতিয়া মাৰিছোঁ, ডিঙি চেপি মাৰিছোঁ, উঠাই নিছোঁ বা কিবা আমি নিজে গৈ পেলাই পুখুৰীত পেলাই দিছোঁ হেন তেন এনেকুৱা কওঁতেহে মানে গাঁৱৰ মানুহবিলাকে উত্তেজিত হৈছিলে। এতিয়া আপোনালোকে যে থানালৈ আহিছে, গোটেই মহিলাসকল আহিছে, কি উদ্দেশ্য লৈ আহিছে? কি উদ্দেশ্য লৈ আহিছে মানে মানুহবিলাকক উঠাই উঠাই লৈ আহিছে যে সেইটো কাৰণে মানে কি হেৰি পাওঁ সেইটো হয়। আমি আৰু এগৰাকী সঠিকভাৱে কথাখিনি সকলোৱে ক'ব পৰা হোৱা নাই। মই কেমেৰা পাৰ্চনক দেখুৱাৰ অনুৰোধ কৰিছোঁ যে এইসকল লোকে এগৰাকীৰ পৰা জানিবলৈ চেষ্টা কৰক। বাইদেউ, এই ভাৰতী বৰদলৈ, ভাৰতী বৰদলৈ নামৰ মহিলাগৰাকীক যে দোষী মানে স্বীকাৰ কৰিলে, কিদৰে তেওঁ স্বীকাৰ কৰিবলগীয়া হ'ল? তাই মানে ৰাতি কালি ৰাতিপুৱা কৈছে হেৰি এই যিজনী মানে হেৰি ঢুকাইছে তাই মানে হেৰি গিৰিয়েকৰ নামটো কাহিয়াম বৰদলৈ, কাহিয়াম বৰদলৈ নামটো মানে উল্লেখ কৰি কৈছে। কাহিয়ামৰ ঘূণীয়েকক আমিহে মাৰিলোঁ, ৰঞ্জিতে ময়েহে মাৰিলোঁ, কোনো মা নাই নহয়, ডিঙি চিপি মাৰিলোঁ বুলি এনেকৈ মানে তেওঁ স্বীকাৰ কৰিছে। তেতিয়া মানে শুনা পাই ওচৰ মানে কৈ দিলেগৈ, তাৰপৰা শাহুৱেকে মানে আহিলে, আহি পেলাই গোটেই ৰাইজৰ মানে কাহিয়াম বৰদলৈ যি হেৰি আৰু মাতিয়ে পদুমী বৰদলৈ আহি পেলাই গোটেই চাৰিখন খেলৰ আমাৰ মানে ধৰক এজন মুৰব্বী থাকে, সেই মুৰব্বীজনে প্ৰত্যেকখন খেলকে মানে জনাই দিছে, প্ৰত্যেক খেলৰ মুৰব্বীজনে প্ৰত্যেক খেলকে জনাই দিছে বিচাৰ হ'ব লাগে এনেকৈ তেনেকৈ বোলে প্ৰমাণ ওলাইছে। এই ধৰক এতিয়া যোৱা শনিবাৰে মৰিছে তাই, পানীত পৰি মৰিলে, তাই নিজেও মৰিলে কোনোবাই মাৰিলে, এইখিনি কোনোৱে একো কৰা নাই, কিন্তু তাই যে এনেকৈয়ে আছে, এনেকৈয়ে আছে তাই, হাত দুখন এনেকৈয়ে আছে। তাৰপিছত মানে ৰাইজে ভাবিছে তাই যদি কিবা এটা মনত দুখ পাই পেলাই মৰিছে, কিন্তু পানীটো খালেহেঁতি, তাই পানীও খোৱা নাই, আৰু তাই বাৰ জাঙীয়া চাঙীয়া বাৰটোহে পিন্ধি আছে, জাঙীয়া চাঙীয়া সব খুলি থৈ গৈছে, নিশ্চয় এয়া কোনোবাই নিব লাগিব। আৰু দৰজা ধৰ মা আছে, গিৰিয়েকে একেলগে গৈছে, গিৰিয়েকেও গম নাপায়। তাৰপিছত তেতিয়া তাই ক'লে কি হেৰি বোলে কিবা মোহিনী বান মাৰি থৈ দিছে, মানে টোপনি বান, কোনেও মানে গম নোপোৱাকৈ। এয়া অন্ধবিশ্বাসৰ কাৰণে সংঘটিত হোৱা ঘটনা বুলি ক'ব? অন্ধবিশ্বাস বুলি ধৰক আজি বিজ্ঞানৰ যুগত আমাৰ ধৰক আমি কোৱা নাছিলোঁ, বিশ্বাস কৰা নাছিলোঁ, কিন্তু তাই যিটো ভাষ্য, ভাৰতী বৰদলৈ ভাষ্য অনুযায়ীহে মানুহখিনি মানে বাধ্য হ'লে তেওঁ উচিত বিচাৰ ল'বলৈ। তথাপিও তাই তেখেতক কৈছে আপুনি যদি এইখিনি কৈছে আপুনি স্বীকাৰ কৰক, আমি একো পুলিচ চুলিচ নামাতো, আমাৰ ৰাইজে সমাধা কৰিম। তেওঁ তেতিয়া প্ৰথমতে কোৱা নাছিলেই, কোৱা নাছিলে, সি মানে গোটেইটো মানে ৰাইজকে গতিয়া মেলিয়া একে দৌৰি পলাবলৈ লৈছিলে। তেতিয়া ৰাইজে কৈছে তই যদি নহয় কিয় পলাব লাগে, পাত্ৰক হত্যা কৰাৰ অপৰাধতেই ৰঞ্জিত বৰদলৈক আপোনালোকৰ ৰাইজে এই শাস্তি পিহিলে, হয় ৰাইজমেল হৈছিল, হয় ৰাইজমেলত তাৰপৰা কি গছত বান্ধি লৈছিল, তাৰমানে তাক ধৰক কথাখিনি যে সি পলাইছিলে, দৌৰি পলাইছিলে, ৰাইজে ধৰি পেলাই তই ক'লৈ পলাই যাবি, সেইকাৰণে মানে ধৰক এনেই সৰু ৰছীডাল লৈ পেলাই মানে ধৰক হাত দুখন এনেকৈ কৈ বান্ধি থৈ দিছে আৰু যাতে কথাটো স্বীকাৰ কৰক। তেতিয়া আমাক কৈছে বোৱাৰী বোলে এইফালে আহা, মই বোলো আপুনি যদি কিবা এটা ভুল কৰিছে আপুনি ৰাইজক কৈ দিলেই হ'ল, ৰাইজে ক্ষমা কৰিব। তাৰপিছত প্ৰথমতে কোৱা নাছিলেই সি, যেতিয়া ধৰক তাক বান্ধা হৈছে সি পলাই গৈছিলে যে ৰাইজকে ঘুচীয়া গিলা কৰি পলাই গৈছে, তাৰপিছত চবৰেতো খং উঠিব, তই যদি কৰাই না কামটো তই কিয় পলাবি। হয়, এতিয়া গছত বান্ধি পিটাৰ পাছত তেওঁক গাত তেল ঢালি পেলাই জ্বলাই দিয়াটো কিমান সত্য এইটো চাওক আমি নেজানো। ধৰক যেতিয়া তেওঁ মাৰা পিটা কৰিছিলে তেতিয়া চবেই ধৰক মহিলাখিনিয়ে দৌৰা দৌৰি কৰিছে, আকৌ ধৰক কৈছে হেৰি এতিয়া তেওঁ এইটোৱে পিছত লাষ্টত মানে বাধ্য হৈছে তেওঁ ক'বলৈ বোলে অঁ ময়ে মাৰিছোঁ। হয়, শ্মশানত তেওঁৰ গাঁতত আধা পোৰাকৈ তেওঁক পুতি থোৱা হৈছিল, সেই সম্পৰ্কে ৰাইজে সকলোৱে মিলি কৰিছিলে কামটো, সকলোৱে মানে ধৰক সকলোৱে মিলা নাই, যেতিয়া ধৰক এইখিনি মাৰা পিটা হৈছে দৌৰা দৌৰি কিছুমানে ধৰক গুচি গ'লগৈ কৰিব নালাগে এনেকৈ। এতিয়া আপুনি কাক বাধা দিব চাওক, ইমান নতুনকৈ তাৰ এতিয়া এমাহ হেৰিও বুলি শুনিছোঁ, তিনিমাহ হৈছিলে। এতিয়া আপোনালোকে থানালৈ আহিছে উদ্দেশ্যটো কি? এতিয়া আমাৰ উদ্দেশ্য ধৰক যি কেইগৰাকী পাঁচগৰাকী আটক কৰি আনিছে, ধৰক এগৰাকী যিজনী দোষী ভাৰতী বৰদলৈ, তাইক ৰাইজে যি কয় কৰক, কিন্তু এই নিৰ্দোষী কবিতা বৰদলৈ পাতৰ যে তাই জাক এজনী আহিছে বৰষা বৰদলৈ, অকণমানি বাচ্ছা এটা আছে বৰষা বৰদলৈ, দেউতাক আহিছে ৰত্নেশ্বৰ বৰদলৈ আৰু হেৰি নৰেশ্বৰ বৰদলৈ, তেওঁলোকক আমি উদ্ধাৰৰ কাৰণে গোটেই মহিলাসকলে একত্ৰিত হৈ আহিছোঁ। হয়, এই আৰু এগৰাকী পৰা আছে, তেখেতৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম, এই গাঁৱৰে এজন যুৱক, আপুনি কি ক'ব ঘটনা সম্পৰ্কত? ঘটনা সম্পৰ্কত ক'ব লগা কি আছে আৰু, আপোনালোকে এইটো গম পাইছে যিখিনি হৈছে, গতিকে এটা কথা ক'ব বিচাৰোঁ, এতিয়া চাওক নিৰ্দোষী কেইজনক ধৰি আনি তো শাস্তি দিলাভ নাই, যিকেইজন দোষী সেইকেইজনক শাস্তি দিব লাগে। এতিয়া চাওক মই এতিয়া মই নিৰ্দোষী মোক বাটত পাই যদি মোকো উঠাই লৈ আহে যদি মোক টৰ্চাৰ কৰে সেইটোতো ভাল নালাগিব, গতিকে আমি এটাই বিচাৰোঁ যে দোষীকেইজনক বিচাৰি শাস্তি দিয়ক, নিৰ্দোষীকেইজনক এৰি দিয়ক।
দোষীয়ে শাস্তি পোৱাটো তেওঁলোকে বিচাৰিছে আৰু নিৰ্দোষী যিসকল আছে সেইসকলক এৰি দিব লাগে। আৰু ইতিমধ্যে তেওঁলোকে জনাইছে যে ভাৰতী বৰদলৈ নামৰ মহিলাগৰাকীয়ে দোষী বুলি তেওঁলোকে ক'ব খোজে আৰু পৰৱৰ্তী সময়ত আৰক্ষীৰ উচিত তদন্তৰ জৰিয়তে সঠিক নিশ্চয় পোহৰলৈ আহিব এই সম্পৰ্কে। আৰু চাই থাকিব প্ৰথম।